অংগীকাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছোঁ খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ধাৰাবাহিকখন। বলকচোন চাওঁ আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ কণে এটা পাৰ্চেল লৈ আদ্যাৰ ওচৰত আহিছে, য'ত কৈ আছে কণে, অ' আদ্যা, মোৰ কাৰণে কিবা অৰ্ডাৰ দিছিলি নেকি? তাৰপিছতে আদ্যাই মাত দিছে নাই দিয়াটো, কুৰিয়াৰছক চিনি নাপালি? তাৰপিছতে কণে কৈছে নাই নাপাওঁ চিনি, দিয়ে গুচি গ'ল। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ দেউতাকক এজন ল'ৰাই আহি কৈ আছে এইবোৰ কি? তাৰপিছত ল'ৰাজনে কৈছে খুলি চাওকচোন। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ যেতিয়া পাৰ্চেলটো খুলিছে খুব জোৰকৈ ফাটি উঠিছে আৰু কণে চিঞৰি উঠিছিলে। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ ঋতুৱে কমিশ্যনৰ আগত কৈ আছে মোৰ এই দুৰ্ঘটনাৰ লগত কোনো জড়িত নহয়, আদ্যাই মিছাতে সমীৰৰ কথা কৈছে। তাৰপিছতে কমিশ্যনাৰে কৈছে তুমি ইমান স্বাৰ্থপৰ নহবা ঋতু। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।